চক্ষু মুদে হবকু কনেকে যুগ বলে গোকুল কলাগিয়া আনিলায় বিফলে নন্দ কুকিলন্তে হরপে ডাকিলা হরি তোমার পরখে হরপে দিব্যরূপ ধৰি হাপয়েৰে গইল বিদ্যা ধৰৰ নিলয় দেখি গোপগণ বল পৰম বিস্ময় যুগ বলে বৈকুণ্ঠক দিলা নারায়ণ বৈকুণ্ঠবাসীর হবে মহিমা দেখাই গোকুল কলাগি প্রভু আনিলা দুনাই নন্দ কনিলে গরু নরদু বরুণৰ পৰা তাংক আনিলা উদ্ধাৰি তোমাৰ মহিমা আনন্দে কহিলা ব্ৰজত শুনিয়া বিস্ময় ভৈল সবাৰ মনত মিছে কৰিলন্ত হাত একে হাতে উভাৰি ধৰিলা গোবৰ্ধন দুৰ্গুৰ ভয়ত নিষ্ঠা লীলা গোপপুৰ কৰিলা লীলাহে মহেন্দ্ৰৰ পশুৰ সুৰভিহিতে ইন্দ্ৰে আখিল গুৰেন্দ্ৰ পাতিয়া কৰিল মনে কব গতি কৰি দুয়ো স্বৰ্গে গল এহিদিনা কৃষ্ণৰ গোবিন্দ নাম ধইল গোপকুমাৰী হবে বস্ত্ৰ থয়াতিৰে বিবস্ত্ৰ নামিলা গয়া যমুনাৰ নীৰে বস্ত্ৰ লয়া উঠিলা কদম্বৰ গাছে নানা উপহাস কৰি বস্ত্ৰ দিলা পাছে কৃষ্ণৰ কিংকৰে গীত শুনিল শংকৰে নাহি আন ধৰ্ম আৰু কীৰ্তন কৰে শুন সৰ্বজন হৈত কেদিন জীৱন বোলা হৰি হৰি আছে যাৱত চেতন ৰাম শুনা সৰ্বজন হৈত কেদিন জীৱন বোলা হৰি হৰি আছে যাৱত